এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত 191 গৰাকীলৈ বৃদ্ধি পালে কোভিড-19 আক্ৰান্ত ৰোগীৰ সংখ্যা। নতুনকৈ কোকৰাঝাৰত 2 লোকৰ দেহত পোৱা গৈছে এই মাৰাত্মক ভাইৰাছৰ উপস্থিতি। টুইটাৰ যোগেৰে এই কথা জনাইছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পুৱাৰ ভাগতো কোকৰাঝাৰৰ কোৱাৰেণ্টাইন চেণ্টাৰত এগৰাকী লোকৰ দেহত এই ভাইৰাছৰ উপস্থিতি পোৱা গৈছিল। বুধবাৰৰ দিনটোত 31 লোকৰ দেহত কোভিড-19 ভাইৰাছ সংক্ৰমণ হৈছে বুলি জানিব পৰা যায় আৰু বৰ্তমান 136 লোকে কৰোনা ভাইৰাছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। তাৰ বিপৰীতে 48 চিকিৎসালয়ৰ পৰা মুক্তি দিয়া হৈছে। এতিয়ালৈকে কোভিড-19 আক্ৰান্ত 4 মৃত্যুমুখত পৰিছে। মঙলবাৰৰ দিনটোত 42 লোকৰ দেহত এই মাৰাত্মক ভাইৰাছৰ উপস্থিতি পোৱা গৈছিল। পুনৰবাৰ জনাইছোঁ, যিহেতু ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাব ধৰিছে কোভিড-19 আক্ৰান্তৰ সংখ্যা। ৰাজ্যত 191 বৃদ্ধি পালে কোভিড-19 আক্ৰান্ত ৰোগীৰ সংখ্যা। নতুনকৈ কোকৰাঝাৰত 2 লোকৰ দেহত পোৱা গৈছে এই মাৰাত্মক ভাইৰাছৰ উপস্থিতি। টুইটাৰ যোগেৰে এই কথা সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পুৱাৰ ভাগতো কোকৰাঝাৰ কোৱাৰেণ্টাইন চেণ্টাৰত 1 লোকৰ দেহতে ভাইৰাছৰ উপস্থিতি পোৱা গৈছিল।